আমার তাতে নির্দিষ্ট সমাজসেবক ভবেন শর্মা ডাঙরিয়া আছে। ভবেন শর্মা ডাঙরিয়াকে মঞ্চত আহিব অনুরোধ জানাইছো। তিনিচুকীয়াৰ পৰা আহিছে আমাৰ ভবেন দা, বুঝলে? ইয়াৰ পাছতে আমি চিনাকিও সম্ভাৱনা জনাব বিচাৰিছোঁ। অসম চাহ জনগোষ্ঠী জাতীয় মহাসভাৰ কেন্দ্ৰীয় সমিতিৰ সন্মানীয় সহকাৰী সাধাৰণ সম্পাদক শ্ৰীযুত সঞ্জীৱ কালিজী ডাঙৰীয়া আৰু তেখেতক এখনি চেলেং চাদৰৰে আদৰণি জনাবৰ বাবে বিকল্পীয়াসকলক অনুৰোধ জনাইছোঁ। তাৰ পাছতে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ চাহ জনগোষ্ঠী জাতীয় মহাসভাৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যবাহী সদস্য শ্ৰদ্ধা শ্ৰীযুত বিজয় বিজু ডাঙৰীয়া আৰু তেখেতকো এখনি চেলেং চাদৰৰে সম্বৰ্ধনা জনাবৰ বাবে উদ্যোক্তাসকল অনুৰোধ জনাইছোঁ। তাৰ পাছতে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ অসম চাহ জনগোষ্ঠী জাতীয় মহাসভা তিনিচুকীয়া জিলা সমিতিৰ সন্মানীয় সভাপতি শ্ৰীযুত মন্তোষ কুৰ্মী ডাঙৰীয়া আৰু তেখেতকো এখনি চেলেং চাদৰেৰে সম্বৰ্ধনা জনাবৰ বাবে সম্বৰ্ধনা সমিতিৰ বিকল্পীয়াসকলক অনুৰোধ জনাইছোঁ। ক্ষমা কৰিব, ডিব্ৰুগড় জিলাৰ সন্মানীয় সভাপতি মন্তোষ কুৰ্মী ডাঙৰীয়া। তাৰ পাছতে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ অসম চাহ জনগোষ্ঠী জাতীয় মহাসভা ডিব্ৰুগড় জিলা সমিতিৰ উপসভাপতি শ্ৰদ্ধাৰ হৰেশ্বৰ ঘাটুৱাৰ ডাঙৰীয়া আৰু তেখেতকো এখনি চেলেং চাদৰেৰে সম্বৰ্ধনা জনাবলৈ সম্বৰ্ধনা সমিতিৰ বিকল্পীয়াসকলক অনুৰোধ জনাইছোঁ। আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ আমাৰ তিনিচুকীয়া জিলাৰ বিশিষ্ট সমাজকৰ্মী শ্ৰদ্ধাৰ দাদা ভৱেশ শৰ্মা ডাঙৰীয়াক আৰু তেখেতকো এখনি চেলেং চাদৰেৰে সম্বৰ্ধনা জনাবলৈ পৰিৱৰ্তনৰ সমিতিৰ বিকল্পীয়াসকলক অনুৰোধ জনাইছোঁ। তাৰ পাছতে মই মঞ্চলৈ আমন্ত্ৰিত কৰিব বিচাৰিছোঁ পৰিভাৱনা সমিতিৰ সন্মানীয় সভাপতি শ্ৰীযুত মংগল বৰা ডাঙৰীয়াক। তেখেতক আদৰণি লৈ আনিবৰ বাবে পৰিভাৱনা সমিতিৰ বিকল্পীয়াসকলক অনুৰোধ জনাইছোঁ। লগতে উদযাপন সমিতিৰ সন্মানীয় সভাপতি মংগল বৰা ডাঙৰীয়া এখনি চেলেং চাদৰেৰে সম্বৰ্ধনা জনাবৰ বাবে পৰিৱৰ্তনা সমিতিৰ বিকল্পীয়াসকলক অনুৰোধ জনাইছে। ইয়াৰ পাছতে পৰৱৰ্তী কাৰ্যসূচী চলাই যাবলৈ সভাপতি মহোদয়ক অনুৰোধ জনাইছোঁ। ধন্যবাদ জনাইছোঁ। আমাৰ কাৰ্যসূচী চলি থাকিব, আমি স্মৰণিকা এখনো প্ৰকাশ কৰিছোঁ, অলপ পিছতে আমি স্মৰণিকাও প্ৰকাশ কৰিম। তাৰ আগতে আমাৰ বিশিষ্ট অতিথি দিৰিয়াল চাহ বাগিচা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ পলাশ জ্যোতি শৰ্মা ডাঙৰীয়াক বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ।